bank account thakile lab koribo 10000 taka hoy apuni thike khunise jodi apunar account ot shunya balance ase ba jodi apunar account ot balance nai tete apuni 10000 taka pabo bortoman sarkare shunya balance holder or account of dibo 10000 taka jodi apunar bank account of taka na thake aru jodi apunar tokar poijon hoy tete sarkare apunak 10000 taka dibo e subidha dehor sadharan nagorikok kendriya sarkaror PMFBY asuni dara pradan kora hoy ei asunir naam hoyse pradhanmantri jana dhan yojana এই প্রকল্পটো সরকারে দেখৰ নাগৰিকৰ কাষত থিয় দিবলৈ আৰম্ভ কৰিছে এই প্রকল্পৰ জৰিয়তে সাধাৰণ মানুহে তেওঁলোকৰ একাউণ্টত 10000 টকা পাব এই আঁচনিৰ সুবিধা কেনেকৈ ল'ব লাগে জানি লওক যদি আপুনি এই আঁচনিখনত নামভৰ্তি কৰে তেন্তে ডাইৰেক্ট বেনিফিট ট্ৰান্সফাৰৰ জৰিয়তে আপোনাৰ বেংকত 10000 টকা পুনপটীয়াকৈ জমা হ'ব কোনে কোনে এই প্রকল্পৰ সুবিধা লাভ কৰিব পাৰিব জানোহক এক আবেদনকাৰী ভাৰতীয় নাগৰিক হ'ব লাগিব দুই আবেদনকাৰীৰ বয়স 18 বছৰৰ পৰা 65 বছৰৰ ভিতৰত হ'ব লাগিব তিনি আবেদনকাৰী প্ৰধানমন্ত্ৰী জনধন একাউণ্ট কমেও 6 মাহ খোলা ৰাখিব লাগিব সৰি আবেদনকাৰীৰ বেংক একাউণ্টৰ সৈতে আধাৰ লিংক থাকিব লাগিব যদি আপুনি এতিয়াও নিজৰ নামত জিৰো বেলেন্স একাউণ্ট খোলা নাই তেন্তে আপুনি নিজৰ বা আপোনাৰ ঘৰৰ কোনোবা এজনৰ নামত এই PMFBY আঁচনিৰ একাউণ্ট খুলি পৰিজন হ'লে এই ধনৰ বাবে আবেদন কৰক আৰু ফলস্বৰূপে যিকোনো সময়তে টকাৰ প্ৰয়োজন হ'লে আৰু বহুতো সুবিধা লাভ কৰিব এনেকুৱা নতুন নতুন আঁচনিৰ ভিডিঅ' পাই থাকিবলৈ পেজটো ফ'ল' কৰক লগতে ভিডিঅ'টো এটা শ্বেয়াৰ কৰক ধন্যবাদ